হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কমেণ্ট দেখুৱাব বিচাৰিছোঁ। যোৱাকালি এটা কমেণ্ট আহিছে, বৰ্ণালী বৰ্মন বৰ্ণালী বুলি কমেণ্ট কৰিছে। তেওঁ কৈছে যে থেংক ইউ, মোৰ জব হ'ল। তো আমাৰ ভিডিঅ' চাই তেওঁ জব পাইছে, তেওঁ কমেণ্ট কৰি জনাইছে। আৰু মই সকলোকে কৈছিলোঁ যে আপোনাৰ ভিডিঅ' চাই যদি কোনোবাই জব পায় এটা কমেণ্ট কৰিবলৈ একেবাৰে নেপাহৰিব। তো তেওঁ কমেণ্ট কৰিছে, তেওঁ যোৱাকালি এই কমেণ্টটো কৰিছে। স্ক্ৰীনত শ্ব' হৈ আছে, আপোনালোকে কমেণ্টটো চাব পাৰিব। থেংক ইউ, মোৰ জব হ'ল, তেওঁ চাকৰি পালে। তো আপোনালৈ বহুত বহুত শুভেচ্ছা, ভালকৈ কাম কৰি যাব। আমাৰ ফালৰ পৰা আপোনালৈ বহুত বহুত শুভেচ্ছা থাকিল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 আমুল কোম্পানী প্ৰাইভেট জবছ। তো আমুল কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে আমুল কোম্পানীত জব কৰিব বিচাৰে, এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে আৰু বহুত ভাল পোষ্ট মুকলি কৰিছে আজি। তো যিসকলে প্ৰাইভেট জব বিচাৰি আছে, যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্ট নিড আমুল কোম্পানী। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে আমুল কোম্পানীৰ ফালৰ পৰা। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পেকেজিঙৰ বিভাগত, যাৰ কাৰণে চেলাৰী দিয়া হ'ব 14,500ৰ পৰা 16,500 টকা আপোনালোকক চেলাৰী দিয়া হ'ব। আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা BA পাছলৈকে কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ছুপাৰভাইজাৰৰ বিভাগত, যাৰ কাৰণে চেলাৰী দিয়া হ'ব 18,500ৰ পৰা 26,500 টকা। তাৰ পিছৰ পোষ্টটো হৈছে বাৰকোড স্কেনিঙৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 14,500ৰ পৰা 16,500 টকা। তো এই পোষ্টকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা BA পাছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু আপোনালোকক দৰমহাৰ লগতে লোডিং এণ্ড ফুডিং, থকা আৰু খোৱাটো আপোনালোকক ফ্ৰী দিয়া হ'ব। লাষ্ট ডেট দিয়া হৈছে আগষ্ট 10 তাৰিখলৈকে। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 9864395776। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ভেৰিফাইড দিছ জব বিফৰ এপ্লাইং। তো পোষ্টকেইটা আবেদন কৰাৰ আগত আপোনালোকে ভালদৰে এবাৰ ভেৰিফাই কৰি ল'ব। যদি পোষ্টকেইটা শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড BE BTech মেকানিকেল চিভিল চেলছ এক্সিকিউটিভ ফৰ এন অটোমোবাইল বডি মেনুফেকচাৰিং ইউনিট এট গড়চুক, গুৱাহাটী। তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী গড়চুকত থকা অটোমোবাইল বডি মেনুফেকচাৰিং ইউনিটৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ BE BTech মেকানিকেল আৰু চিভিল চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে। এট্ৰেক্টিভ চেলাৰী দিয়া হ'ব। এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী দিয়া হ'ব। কণ্টেক্ট নম্বৰ দিয়া হৈছে। যদি পোষ্টটোৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7099037815 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ষ্টাফ ফৰ গোডাউন মেইনটেনেন্স ইন পল্টন বজাৰ। তো এই পোষ্টটো মুকলি কৰিছে পল্টন বজাৰত থকা গোডাউন মেইনটেনেন্সৰ কাৰণে ষ্টাফ বিচৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। গুৱাহাটী পল্টন বজাৰত এই জবটো আপোনালোকে কৰিব লাগিব। ৰুম উইল বি প্ৰভাইডেড। তো আপোনালোকক থাকিবৰ কাৰণে ৰুম দিয়া হ'ব। কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে
6026113237 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উই আৰ ৰিকুৱেটিং ফৰ হংথৰ ৰিজৰ্ট এট কাজিৰঙা এই পোষ্টটো মুকলি কৰা হৈছে কাজিৰঙাত থকা এখন ৰিজৰ্টৰ ফালৰ পৰা ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমতে পোষ্টটো মুকলি কৰিছে সেলস মেনেজাৰৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে পুৰুষ ক্যান্ডিডেট বিচাৰিছে মানে মেল সকলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে অপাৰেশন মেনেজাৰৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণেও পুৰুষসকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে 4টা পোষ্ট ফ্ৰন্ট অফিস এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে 1 এফএমবি মেনেজাৰৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে তাৰ পিছৰ পোষ্টটো হৈছে এফএমবি ক্যাপ্টেইন ইয়াৰ কাৰণে এটা পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণেও অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে তাৰ পিছৰ পোষ্টটো হৈছে 4 এফএমবি ষ্টেৱাৰ্ডৰ বিভাগত 4টা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে 3টা ৰান্ধনীৰ বিভাগত পোষ্ট মুকলি কৰিছে ইণ্ডিয়ান কন্টিনেন্টাল কুইজিন আৰু তন্দুৰ ৰান্ধিব পৰাকৈ ইণ্ডিয়ান আৰু কন্টিনেন্টাল তন্দুৰ ৰান্ধিব পৰাকৈ ৰান্ধনীৰ বিভাগত 3টা পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো হৈছে পলুচাইড জিম এটেন্ডেন্ট এই বিভাগত এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে মেল ক্যান্ডিডেট বিচৰা হৈছে তো ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে এই কাজিৰঙাৰ ৰিজৰ্টখনৰ ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে দুটাকৈ এই মেইলত আপোনালোকৰ আপডেটেড ৰিজিউম বায়োডাটা সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু ইয়াতে এটা ওয়েবসাইট দিয়া হৈছে এই ওয়েবসাইটটো আপোনালোকে ডাইৰেক্ট ওয়েবসাইটত ভিজিট কৰিও এই পোষ্ট কেইটাৰ বিষয় গুটেখিনি ভালদৰে চাই ল'ব পাৰিব WhatsApp নম্বৰ দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 8011616412 আনটো হৈছে 9435167138 এই নম্বৰ দুটাত যোগাযোগ কৰি আপোনালোকে WhatsAppৰ দ্বাৰা আপোনালোকৰ ৰিজিউম বা বায়োডাটা সেন্ড কৰিও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টসমূহ যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱাৰ্ড ফৰ দা পোষ্ট অফ সিনিয়ৰ এণ্ড জুনিয়ৰ প্ৰফেসৰ ট্ৰেইনাৰ ইন ডিফাৰেন্ট লোকেশন ইন আসাম মেনশন বিলো তো এই পোষ্টটো মুকলি কৰা হৈছে অসমৰ ডিফাৰেন্ট লোকেশনত জুনিয়ৰ আৰু সিনিয়ৰ প্ৰফেসৰ আৰু ট্ৰেইনাৰ্ছৰ বিভাগত পোষ্ট মুকলি কৰিছে লোকেশন অনুযায়ী পোষ্টসমূহ ইয়াতে ভাগ কৰি দিয়া হৈছে বঙাইগাঁৱত 2টা পোষ্ট বৰপেটাত 5টা গোৱালপাৰাত 6টা আৰু কাৰ্বি আংলঙত 5টা তো ৰিকুৱেটৰ কাৰণে ক্ৰাইটেৰিয়া বিচৰা হৈছে গুড কমিউনিকেশন ইন হিন্দী ইংলিছ আসামিজ এণ্ড বেংগলী তো গুটেকেইটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব লগতে সাউন্ড নলেজ ইন কম্পিউটাৰ স্কিল বিচৰা হৈছে জব ডিটেইলছটো দিয়া হৈছে ইয়াতে আপোনালোকৰ এক্সপেৰিয়েন্স বিচাৰিছে 2 পৰা 3 বছৰ ট্ৰেইনিং বেকগ্ৰাউণ্ডৰ কেণ্ডিডেটসকলক এক্সপেৰিয়েন্স বিচাৰিছে যোনটো ট্ৰেইনিঙৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে 2 পৰা 3 বছৰ ট্ৰেইনিং বেকগ্ৰাউণ্ড বিচাৰিছে আৰু অফিস মেনেজমেন্ট এণ্ড HR মেনেজমেন্ট বিচৰা হৈছে স্যালাৰি নিগেটিবল পোষ্ট কেইটাৰ কাৰণে কৰা বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব এটা মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 8638159788 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ কিবা সুধিব লগা আছে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এ ৰেপুটেড কোম্পানী হেভিং ইটস ৰিজনেল অফিচ এট গুৱাহাটী ইনভাইটেড কেণ্ডিডেটছ ফৰ ফলোইং পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী এটা ৰেপুটেড কোম্পানী ফালৰ পৰা ৰিজনেল অফিচত এই পোষ্টকেইটা মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে জুনিয়ৰ একাউণ্টেণ্টৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম এক্সপাৰ্ট হ'ব লাগিব টেলি এণ্ড এক্সেলৰ ওপৰত আৰু 1 পৰা 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে চেলাৰী 12 পৰা 15,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই জবটো কৰা বাবদ সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছ গ্ৰেজুৱেট হেভিং টু হুইলাৰ বিচৰা হৈছে তো এই পোষ্টৰ কাৰণে হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ দুচকীয়া বাহন থাকিব লাগিব এক্সপিৰিয়েন্স 1 পৰা 2 বছৰ মাৰ্কেটিংৰ ওপৰত এক্সপিৰিয়েন্স বিচাৰিছে চেলাৰী দিয়া হ'ব 15,000 টকা যদি পোষ্টকেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বায়োডাটা সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব আপোনালোকে ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে wanted girls hostel warden +2 graduate for a reputed institute in ইটানগৰ এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ইটানগৰত থকা এখন ৰেপুটেড ইনষ্টিটিউটৰ কাৰণে পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকৰ গাৰ্লছ হোষ্টেল ৱাৰ্ডেনৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 6909977390 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ